মেট্ৰিক পাছ কৰাৰ পাছত গান তেওঁ নিজেই নিজৰ পৰা শিকিছিল। তেওঁৰ পিছৰ কালৰ ঘটনা এটা এইখিনিতে কৈ থওঁ। সেই গানৰ ছাৰ ৰায় কিছুদিনৰ আগতে হৃদৰোগত আক্ৰান্ত হৈ শয্যাগত হ'ল বিজনীৰ নিজৰ ঘৰত। জুবিনে খবৰ পাই গুৱাহাটীলৈ অনাই নাৰ্ছিং হোমত ৰাখি সকলো চিকিৎসাৰ খৰচ বহন কৰিলে। সুস্থ কৰি এমাহৰ পাছত পুনৰ বিজনীত থৈ আহিলগৈ। নিজৰ স্বাৰ্থৰ কথা কোনোদিনে নভবা এইটোৱে জুবিনৰ মনোবৃত্তি। এবাৰ গুৱাহাটীত এটা সংগীত অনুষ্ঠানত লোকগীত গাবলৈ জুবিন আৰু গানৰ ছাৰ ৰায়ক গুৱাহাটীলৈ লৈ আনিছিলোঁ। অনুষ্ঠানটো জিলা পুথিভঁৰালত হৈছিল আৰু তাত মুন্মী বৰাইও গান গাইছিল। সেইবাবেই গুৱাহাটীৰ এই প্ৰগ্ৰামত জুবিনে ডাঙৰ কীবৰ্ড দেখি জুবিনৰ মন খালে আৰু মই পিছলৈ ভূটানৰ থানৰূপ ঝংখাৰ নামৰ আমাৰ সীমা মৰিয়লি নগৰখনৰ পৰা এখন মধ্যমীয়া কীবৰ্ড কিনি দিলোঁ। বিদেশী বস্তুৰ কাৰণে এই বজাৰখন বিখ্যাত। হাৰমনিয়ামত জুবিনে সহজেই গানবোৰ উঠাব পাৰিছিল। সুৰ কণ্ঠত আৰু তাল মান আঙুলিত আছিলেই। কীবৰ্ডত তেওঁৰ আঙুলি নাচিছিল। পাছলৈ তেওঁ প্ৰায় সকলোবোৰ পৰিচিত বাদ্যযন্ত্ৰই ভালকৈ বজাব পৰা হৈছিল। 2001 চনত কটন কলেজৰ শতবাৰ্ষিকী উৎসৱৰ জজ ফিল্ডৰ সংগীত সন্ধিয়াত জুবিনে 13টা বাদ্যযন্ত্ৰ বজাই গীত পৰিৱেশন কৰিছিল। লগতে নামঘৰৰ দবা আৰু বৰতালো বজাইছিল। বিজনীত থাকোঁতে ৰেডিঅ' আৰু গানৰ কেছেট বজাব পৰা 2-in-1 প্লেয়াৰ ওলাল আৰু টিভিও সুলভ হৈ পৰিল। কমাৰ্চিয়েল চেনেলবোৰ অৱশ্যে ওলোৱা নাছিল, কিন্তু এই দুয়োটি যন্ত্ৰই আমাক গান আৰু চিনেমা জগতত অবাধ বিচৰণ কৰালে। চিনেমাৰ কেছেটবোৰো ওলাল। গান আৰু ভাল চিনেমাৰ প্ৰতি মোৰ যথেষ্ট ৰাপ আছে। সেয়ে বাচকবনীয়া গান আৰু ছবিবোৰ আমাৰ ঘৰলৈ আহিবলৈ ধৰিলে। সেই সময়তেই জুবিনে অসম তথা ভাৰতৰ প্ৰায় সকলো প্ৰসিদ্ধ গায়ক গায়িকাক জানিব পাৰিলে। পশ্চিমীয়া ধ্ৰুপদী আৰু সমকালীন সংগীতৰ লগত পৰিচিত হ'ল। নিজৰ প্ৰিয় গায়ক গায়িকাক তেতিয়াই বাছি ল'লে আৰু হয়তো তেওঁৰ অৱচেতন মনে এইটো থিৰাং কৰি লৈছিল যে তেওঁ যদি কেতিয়াবা গান গায় তেন্তে সেইসকল প্ৰতিষ্ঠিত বা খ্যাতিমান কোনো গায়কৰ গায়িকী অনুসৰণ তেওঁ নকৰে। তেওঁৰ সমকালীন আৰু ধ্ৰুপদী গীত পৰিৱেশন শুনিলে কথাটো চাফাকৈ বুজা যায়। আমিও তেওঁক বুজাবলৈ চেষ্টা কৰিছিলোঁ যে অন্যৰ গায়িকী আৰু কণ্ঠেৰে গীত গালে সফল কাম হোৱাটো টান। গায়ক হ'বলৈ হ'লে নিজস্ব এটা কণ্ঠ আৰু শৈলী তৈয়াৰ কৰি ল'ব লাগিব সাধনাৰে। এবাৰ মোৰ বদলি তামোলপুৰলৈ হ'ল। ভূটান সীমান্তৰ নগৰখন আৰু ওচৰত হ'ল আৰু গুৱাহাটীৰ পৰা ওচৰত হোৱা হেতুকে বন্ধু আৰু আত্মীয়সকল প্ৰায়ে তালৈ গৈ আমাৰ কোৱাৰ্টাৰত থাকিছিলগৈ। আকৰ্ষণ আছিল ভূটানৰ বজাৰত বিদেশী সামগ্ৰীৰ প্ৰচুৰতা। বিজনী এৰাৰ লগে লগে গানৰ ছাৰ শ্ৰী ৰমণী ৰায়ৰ লগত সম্বন্ধ হেৰাল। পাছত জুবিনে গায়ক হোৱাৰ কিছুদিন পাছতেই সেই গানৰ ছাৰক এখন গীটাৰ উপহাৰ দি আহিছিলগৈ। নিজে পৰা স্কুল বিজনীৰ বান্ধৱলৈ গৈ শ্ৰদ্ধাৰ শিক্ষকসকল আৰু বন্ধুসকলক বন্ধুত্বৰ কৃতজ্ঞতাৰে স্বীকাৰ কৰি আহিলগৈ। তামোলপুৰত তেওঁৰ চৰ্চা শিক্ষা বিভাগতে চলি থাকিল। সংগীত খুব ব্যক্তিগত আৰু মন গ'লে হাতত তুলি লোৱা অৱসৰ বিনোদন হৈ পৰিল। আমাৰ কিতাপ পঢ়াত আৰু কিতাপ সংগ্ৰহ কৰাত অধ্যাৱধি খুব ৰাপ। জুবিনো তাৰ ব্যতিক্ৰম নহ'ল। তেওঁ পৃথিৱীৰ বহু ভাল ভাল কিতাপ ইংৰাজী আৰু বিশেষকৈ বঙলা অনুবাদবোৰো পঢ়ি পেলালে। কিছু কিতাপ অসমীয়াতো পঢ়িলে। আমি তেওঁক অধ্যয়নত বেছি ৰাপ দিয়াটো বিচাৰিছিলোঁ, যদিও তেওঁ ভূটানৰ পৰা এখন আগৰখনতকৈ ডাঙৰ কীবৰ্ড কিনি আনিলে। তেতিয়া তেওঁ বৰ নিপুণতাৰে বাদ্যযন্ত্ৰটো বজাব পৰা হৈছিল।
কীবৰ্ডখনো বজাই বৰ উচ্চ গ্ৰামত গীত গাব পৰা হৈছিল। এই অপাহতে স্বৰ্গীয় ভৱেন্দ্ৰনাথ শইকীয়াৰ এষাৰ কথা মনত পৰিছে। তেখেতে জুবিনক কৈছিল, তুমি বৰ উচ্চাংগ সুৰত গোৱা, তোমাৰ গানবোৰ গুণগুণাবলৈ অসুবিধা। এই কথাষাৰ আজিও সত্য বুলি মই ভাবোঁ। তামোলপুৰতে তেওঁৰ সহপাঠী ৰজনী ৰাজবংশীৰ লগত হাৰ্দিক বন্ধুত্ব হ'ল জুবিনৰ। ল'ৰাজন খুব দৰিদ্ৰ পৰিয়ালৰ আছিল আৰু স্কুলৰ এজন সাধাৰণ ল'ৰা আছিল। দুৰ্ভাগ্যবশতঃ জুবিন গায়ক হোৱাৰ কিছুদিন পিছতেই ল'ৰাজন কিবা দুৰাৰোগ্য ৰোগত অথবা চিকিৎসাৰ অভাৱতেই ঢুকাল। জুবিন গৈ তামোলপুৰত সেই বন্ধুৰ ঘৰত প্ৰিয় বন্ধুৰ কাৰ্যৰ বাবদ অৰ্থ সাহায্য কৰি আহিছিলগৈ। বন্ধুজনৰ পৰি থকা ভায়েকটোৰ এতিয়াও অৰ্থ সাহায্য কৰিয়ে থাকে। মাকে আহি সংগ্ৰহ কৰি নিয়ে। জুবিনৰ মেট্ৰিক পৰীক্ষা শেষ হোৱাৰ কিছুদিন পিছতেই মোৰ বদলি হ'ল সৰু পথাৰলৈ। পৰিয়ালটো তাতে থৈ মই সৰু পথাৰত কামত যোগ দিলোঁগৈ। বন্ধত ঘৰলৈ আহোঁ। তেতিয়া প্ৰৱেশিকা পৰীক্ষাৰ ফলাফল ওলাল। জুবিনে প্ৰথম বিভাগত পাছ কৰিলে। এই সুখবৰে পৰিয়াল পৰিজন সকলোকে বহুত সুখ আৰু উৎসাহ দিলে। তেতিয়া পিতা মাতা হিচাপে আমাৰ এটা চিন্তা হ'ল, ল'ৰাটোক কি পঢ়ুৱাম। জুবিনৰ ওপৰতে সিদ্ধান্তৰ ভাৰ দি নিশ্চিত হ'লোঁ। তেওঁ যোৰহাটৰে JB কলেজত বিজ্ঞান শাখাত নাম লিখিলে। এইখিনিতে এষাৰ কথা উনুকিয়াই থোৱা ভাল যে মই সদায় ৰমন মহৰ্ষিৰ এটা কথা সত্য বুলি মানি আহিছোঁ, ডু নট বি দিছ, ডু নট বি ডেট, বাট বি। এই দৰ্শনতেই আমি আজীৱন কটাইছোঁ। জুবিনকো আমি হ'বলৈ দিলোঁ। ল'ৰা ডক্তৰ বা ইঞ্জিনিয়াৰ হওক, এনে আশা আমি কোনোদিনো কৰা নাছিলোঁ। জুবিনৰ অন্তৰালত যদি কিবা শক্তি নিহিত হৈ আছে, তাক আমি মুকলি হোৱাটো বিচাৰিছিলোঁ। যি কি নহওক, এই প্ৰসংগৰ পৰা আঁতৰি গৈ এটা সৰু ঘটনাৰ কথা ক'ব ওলাইছোঁ। ঘটনাটো তেওঁৰ সাহসী স্বভাৱৰ কিঞ্চিত আভাস। তেতিয়া তেওঁ যোৰহাটৰ JB কলেজৰ ছাত্ৰ আৰু আমাৰ ঘৰ তেতিয়া আছিল বঙালপুখুৰীত। এদিন ৰাতি ঘৰলৈ ফোন আহিল যে ৰিচাৰ্চ লেবৰেটৰীত থকা মাহীয়েক ইৰা অৰ্থাৎ কণীৰ অসুখ। এই মাহীয়েকেই জুবিনক কেঁচুৱা কালৰ পৰাই মাতৃবধ পালন কৰিছিল। জুবিনেও তেওঁক মাতৃসম স্নেহ আদৰ কৰে। অসুখৰ খবৰ পায়েই তেওঁ মাকৰ কথাও নুশুনি তেওঁৰ স্পৰ্টছ চাইকেলখন আৰু জেপত এখন সৰু কুকুৰি লৈ সেই ৰাতিখন চাইকেল চলাই ঘৰৰ পৰা 6 মাইল দূৰত থকা ৰিচাৰ্চ লেবছ পালেগৈ। সেই স্বভাৱৰ বাবেই এতিয়াও চাগৈ তেওঁ কাৰোবাক সহানুভূতি জনাব লগা হ'লে পোনে পোনে গৈ উপস্থিত হৈ গৈ ঠিক তেনেদৰে কাৰোৰে কথা নুশুনি সেই ৰাতিখন মাহীয়েকৰ অসুখৰ কথা শুনি তেওঁ পোনে পোনে গৈ মাহীয়েকৰ কাষ পালেগৈ। এনেধৰণৰ উদাহৰণ আগলৈ আমি আৰু বহু পাম। অতি সোনকালে আপোনালোকলৈ ৪ৰ্থ খণ্ড আগবঢ়াম। যদিহে প্ৰথম খণ্ডকেইটা চোৱা নাই তেনেহ'লে চাই ল'ব আৰু ৪ৰ্থ খণ্ড চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।